জ্ঞানবিপি মসজিদক লৈ উচ্চতম ন্যায়ালয়ৰ জৰুৰী শুনানি 26 জুলাই স্থগিতাদেশ জাৰি উচ্চতম ন্যায়ালয়ৰ মুছলিম পক্ষক উচ্চতম ন্যায়ালয়লৈ যাবলৈ এসপ্তাহৰ সময় দিয়া হৈছে জ্ঞানবিপি মসজিদক লৈ উচ্চতম ন্যায়ালয়ৰ জৰুৰী শুনানি প্ৰকাশ কৰিছে 26 জুলাইলৈ স্থগিতাদেশ জাৰি কৰিছে এতিয়া উচ্চতম ন্যায়ালয়ে মুছলিম পক্ষক উচ্চতম ন্যায়ালয়লৈ যাবলৈ এসপ্তাহৰ সময় বান্ধি দিছে 26 জুলাইলৈ স্থগিতাদেশ জাৰি কৰিছে উচ্চতম ন্যায়ালয়ে ২০১৯ চনৰ ডিচেম্বৰত জৰীপৰ আবেদন কৰা হৈছিল ২০২১ৰ ১৮ এপ্ৰিলত প্ৰাৰ্থনাৰ বাবে আবেদন কৰিছিল পাঁচ মহিলাই আৰু ২০২৩ৰ মেত মুছলমান পক্ষৰ বিৰোধিতা ১২ মেত এহলাপেট উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশ জ্ঞানবাপী মসজিদৰ বয়স নিৰ্ধাৰণৰ নিৰ্দেশ ন্যায়ালয়ৰ হিন্দু পক্ষই দাবী কৰা শিৱলিংগৰ বয়স নিৰ্ধাৰণৰ নিৰ্দেশ দিয়া হৈছে ২১ জুলাইত এছ আই জৰীপৰ নিৰ্দেশ বাৰাণসী আদালতৰ আৰু মসজিদৰ ৱাজুখানা জৰীপৰ পৰা ৰেহাই দিয়া হৈছে 4 আগষ্টৰ ভিতৰত বাৰাণসী আদালতত দাখিল কৰিব লাগিব প্ৰতিবেদন মুছলমান পক্ষই বয়কট কৰিছে জ্ঞানবাপী মসজিদৰ জৰীপ প্ৰক্ৰিয়া और आज हम लोग का सर्वे प्रारंभ हो रहा है हम लोगों के लिए अच्छा है बाबा की कृपा है और सर्वे शांति ढंग से हो जाए वाराणसी कितने लोग अंदर रहेंगे कौन कौन रहेंगे देखिए इसमें जो है चार बाजरी हैं रेखा पाठक मंजू व्यास सीतासा हो और हम लोग चार अधिवक्ता हैं क्योंकि इस बार जूनियरों को इजाजत नहीं मिला है हम सुधीर त्रिपाठी और सुभाष चंद्र चतुर्वेदी हरिशंकर जैन विष्णु शंकर जैन गुरुजी रहेंगे মাজুলীৰ জেংৰাই মুখত খেৰকটীয়া নদীৰ ভয়ংকৰ খহনীয়া খেৰকটীয়া নদীৰ খহনীয়া স্থায়ী সুৰক্ষাৰ দাবীত জেংৰাই মুখত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে মাজুলীৰ মূল পথ অৱৰোধেৰে প্ৰতিবাদ সাব্যস্ত কৰিছে জেংৰাই মুখ অঞ্চলবাসীয়ে জলসম্পদ বিভাগে জিঅ' বেগ আৰু আৰ চি চি পাৰ্কি উপায়নেৰে খহনীয়া প্ৰতিৰোধৰ চেষ্টা কৰিছে যদিও স্থায়ী সুৰক্ষাৰ দাবীত বৃহত্তৰ জেংৰাই মুখ অঞ্চলবাসীয়ে কৰিছে প্ৰতিবাদ যোৱা বছৰ সুৰক্ষা আঁচনি নদীত জাহ যোৱাৰ পাছত বিভাগে সুৰক্ষাৰ বাবে উপযুক্ত আঁচনি গ্ৰহণ নকৰাৰ অভিযোগ কৰিছে স্থানীয় লোকে আগবঢ়াইছো ভাস্কৰ জ্যোতি কটকীৰ এক বিশেষ প্ৰতিবেদন অনিশ্চিতভাৱে জেংৰাইমুখ কুমাৰবাৰী খেৰকটীয়া নদীৰ ব্যাপক খহনীয়া আৰু এই খহনীয়াৰ পৰিপ্ৰেক্ষিতত জেংৰাইমুখ স্থানীয় ৰাইজে আজি পথ অৱৰোধ কাৰ্যসূচী হাতত লৈছে যিহেতু যোৱা বছৰে যি কুমাৰবাৰী অঞ্চলত যি খহনীয়া লাগিছিল এই খহনীয়াত ইয়াত সুৰক্ষা দিয়াৰ যি আঁচনি আছিল বোল্ডাৰৰ আঁচনি সেই আঁচনিসমূহ উটুৱাই লৈ গৈছিল আৰু তাৰপাছতে আচলতে জলসম্পদ বিভাগে যেনেদৰে কাম কৰিব লাগিছিল তেনেদৰে কাম নকৰাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান সময়ত জেংৰাইমুখ অঞ্চলবাসী ওলাই আহিছে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু ইয়াৰ লগতে এই গৰাখ প্ৰতিৰোধৰ লগতে আচলতে স্থায়ী সুৰক্ষা তেওঁলোকে বিচাৰিছে আমি জানিবলৈ চেষ্টা কৰিম বিভিন্নজন ব্যক্তি আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ যেনেদৰে আচলতে কাম কৰিব লাগিছিল তেনেদৰে কাম নকৰাৰ বাবে বৰ্তমান সময়ত আপোনালোক প্ৰতিবাদ কৰিবলগীয়া হয় অতি দুখৰে আমি জনাব খুজিছোঁ যিহেতু আজি এবছৰ কাল হ'ল বৰাক অসমীয়া কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই চৰকাৰে ডক্টৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াও আহি চাই গৈছে কিন্তু এটকা পইচা আবণ্টন কৰা নাই সেয়ে আজি পথ অৱৰোধী কাৰ্যসূচী হাতত লোৱা হৈছে যোৱা ইংৰাজী 21/7/2023 জেংৰাইমুখ অঞ্চলৰ স্থানীয় ৰাইজৰ সহযোগত এখনি ৰাজসভা আহ্বান কৰা হৈছিল উক্ত ৰাজসভাৰ সিদ্ধান্ত মৰ্মে আজি যিহেতু পথ অৱৰোধী কাৰ্যসূচী হাতত ল'বলগীয়া বাধ্য হৈছে আজি পৰ্যন্তলৈ কোনো ধৰণৰ হাতত ব্যৱস্থা লোৱা নাই চৰকাৰে আজি এবছৰ হ'ল বিধায়ক মহোদয়ক আমি বাৰম্বাৰ স্মাৰক পত্ৰ প্ৰদান কৰা হৈছিল যদিও আজি পৰ্যন্তলৈ গুৰুত্ব লোৱা নাই আৰু এসপ্তাহৰ আগত মাননীয় ডক্টৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া আহি চাই গৈছে কোনো ধৰণৰ এটকা পইচা আবণ্টন কৰা নাই এনেকৈ আমি অংকিত হৈছোঁ চিন্তাৰ বিষয় এই জেংৰাইমুখ অঞ্চল আজি ঐতিহাসিক অঞ্চল এই অঞ্চল আজি নিচে আপোনাৰ 10 মিটাৰত য'ত নেশ্যনেল ষ্টেট হাইৱে কাষত গোৰা আহি পৰিছে সেয়েহে আমি আপোনালোকৰ মাজুলীৰ জেংৰাইমুখৰ 90% মানুহ জেংৰাইমুখৰ ওপৰত ভিত্তি কৰি পিনি ব্যৱহাৰ পাতি কৰি পিনি জীয়াই আছে এই ঘৰখনে যদি আজি আহি যায় মানুহবোৰ ক'ত থাকিব কি কৰি খাব ল'ৰা ছোৱালী কেনেকৈ পোহপাল দিব সকলোৰেতো সামৰ্থ নাই যোৰহাট গুৱাহাটীত মাটি কিনিবৰ কাৰণে সেইকাৰণে আমি ইয়াৰ পৰা যাতে আৰু আগনাবাঢ়ক ইয়াতে যাতে সমাধান কৰক তেওঁলোকে ইয়াতে যদি ৰখাই দিয়ে আমাৰ কাৰণে বৰ ভাল কথা হ'ব আৰু লগতে যি মাজুলীৰ সমগ্ৰ মাজুলীতে এটা ঘৰখনীয়া সমস্যা আজি 40 বছৰ ধৰি হৈ আছে কিন্তু কোনো এখন চৰকাৰে তাক স্থায়ী সুৰক্ষা দিবৰ কাৰণে সক্ষম হোৱা নাই মাজুলীখন আজি 1200 কিলোমিটাৰৰ পৰা গৈ আপোনাৰ 300 কিলোমিটাৰেই ৰ'লেগৈ যদি এইধৰণে ঘৰখনীয়া অব্যাহত থাকে তেতিয়াহ'লে মাজুলীখন এদিনাখন বিশ্ব মানচিত্ৰৰ পৰা
মাজুলী নাইকিয়া হৈ যাব এই আসলে গড়াখহনীয়াৰ স্থায়ী সমাধান বিচাৰিছে আৰু তাৰ সমান্তৰালভাৱে এনেদৰে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে যি গড়াখহনীয়াৰ যোৱা বছৰৰ পৰা চলি আছে এই গড়াখহনীয়াৰ কবলত পৰি তেওঁলোকে আশংকা কৰিছে এই সমগ্ৰ অঞ্চলটো আচলতে খেৰকটীয়া নদীৰ খহনীয়া যা যোৱাৰ আৰু বৰ্তমান সময়ত এনেদৰে জেঙাইমুখ অঞ্চলৰ ৰাইজ ওলাই আহিছে ৰাইজ ওলাই প্ৰতিবাদ সাব্যস্ত কৰিছে মিডডেট নেতা আৰু খবৰ কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি Strong Nahoy. Maithan Strong. Maithan Steel. Nirman.